নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছেনে। বিশ্বজিৎ অসম আমাৰ এই ইউটিউব চেনেলটোত মই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে আৰু এটি নতুন ৰেচিপি লৈ আহিছোঁ। চাওঁচোন আহক এই ৰেচিপিটো কেনেকুৱা হয় চাওঁ, আৰু লগতে আমাক এই ইউটিউব চেনেলটো যিসকল বন্ধু বান্ধৱীসকলে বহুত মৰম দিছে তাৰ কাৰণে মই পুনৰবাৰ আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি বজাৰৰ পৰা চব্জি আনিব যাওঁতে এনেকুৱা সৰু সৰু সাইজৰ বেঙেনা দেখিলোঁ। ভাবিলোঁ আজি এনেকুৱা এটা বেঙেনাৰে মই এটি ৰেচিপি বনাব বিচাৰিছোঁ। বহুতে বেঙেনাৰ ৰেচিপিবিলাক খাই ভাল পায়, চব্জি হওক বা পুৰি পেলাই হওক, এনেকুৱা বেঙেনাৰ ৰেচিপি বহুতেই খাই ভাল পায়। এতিয়াতো বেঙেনাৰ ছিজন, বহুত ধৰণৰ বেঙেনাই বজাৰত ওলাইছে। মই আজি আপোনালোকক এনেকুৱা সাইজৰ বেঙেনাৰ লগত কেনেকৈ কণীৰ লগত মই দম বনাম তাকে এটি ভিডিঅ' কৰি দেখুৱাইছোঁ। আহকচোন চাওঁ। প্ৰথমতে মই বেঙেনাখিনি এনেদৰে গোটাকৈ এইদৰে দুফাল বা চাৰিফাল কৰি এনেকৈ কাটি লৈছোঁ। আপোনালোকে ভালকৈ মন কৰিব, মই ঠাৰিটো সম্পূৰ্ণ গুচাই দিয়া নাই বা এৰুৱাই দিয়া নাই। কিয়, এনেকৈ আমি ফ্ৰাই কৰিলে বেঙেনাটো ঠিক এনেকৈ গোটাই হৈ থাকে আৰু তৰকাৰীকণ মানে আলহীক বা আপোনাৰ ঘৰৰ পৰিয়ালক কণী দমৰ লগত সমানে এনেকৈ দিবৰ কাৰণেও সুবিধা হয়। মই ঠিক ভালকৈ মন কৰকচোন, কি ধৰণে এনেকৈ ফালি লৈছোঁ, চাৰিফাল কৰি লৈছোঁ। সম্পূৰ্ণকৈ এনেকৈ ঠাৰিটোলৈকে ফালি দিয়া নাই, যাতে ফ্ৰাই কৰিবলৈ ভাল হয়, ঠাৰিটোৰ পৰা যাতে এৰাই নাযায়। মই গোটেইকেইটা চাইজত এনেকৈ লৈছোঁ, যিকেইটা সৰু চাইজ এনেকৈ দুফালকৈ লৈছোঁ আৰু অলপ ডাঙৰ চাইজৰখিনি এনেকৈ চাৰিফাল কৰি লৈছোঁ। আৰু বেঙেনাখিনি এইদৰে কাটি মই অলপ সময় পানীত তিয়াই থৈছোঁ। ইয়াৰ পৰা অলপ খাৰ কিছুমান ওলাই, সেই খাৰখিনি গুচি যাবগৈ। আৰু ইয়াৰ লগতহে মই লৈছোঁ মছলাৰ হিচাপত বুলিবলৈ মই এনেকৈ সৰু সৰু চাইজৰ 3টা পিঁয়াজ, আৰু ইয়াৰ অলপমান গোটা জিৰা, আৰু ইয়াৰ দুটুকুৰা আদা, নহৰু, কেঁচা জলকীয়া 3টা, আৰু নমোৱাৰ থোৱামত এনেই এটা সোৱাদ অনুসৰি মোৰ টাবতে হোৱা মান ধনিয়া পাত 3টামান লৈছোঁ। মছলা বুলিবলৈ এয়াই, আৰু অলপ গৰম মছলা লৈছোঁ। গৰম মছলা আপোনাৰ আন্দাজ অনুসৰি ল'লেই হ'ব। তাৰপিছতে ৰেডি কৰি থৈছোঁ এয়া কণী, মই মেৰিনেট কৰি পেলাই নিমখ আৰু হালধি সানিয়ে মই ৰেডি কৰি লৈছোঁ। আৰু ইয়াৰ লগতে লাগিব বিলাহী পেষ্ট। আপোনালোকে মিক্সিটো ল'ব পাৰে, নহ'লে বা ঘৰত ৰুকনিৰ দ্বাৰা আপুনি পিচি ল'ব পাৰে। আৰু যাৰ মিক্সি নহ'লেও ৰুকনিত পিহি ল'লেও হয়, নহ'লে বা মিক্সিত পিহি ল'লেও হ'ব। 2টা ডাঙৰ বিলাহী হ'লে এটা হ'লেই হ'ব, নহ'লে 2টা চাইজৰ মই বিলাহী লৈছোঁ। বৰ্তমান মই 2জন বা 3জনৰ কাৰণে জোখতহে মই তৰকাৰীখন বনাম। আৰু মছলা বুলিবলৈ ইমানেই লাগিব, ইয়াতকৈ আৰু বেছি মছলাৰ প্ৰয়োজন নহয়। আৰু কথা এটা কওঁ যে বহুত আজিকালি সকলো ঘৰতে ডায়েবেটিছ পেচেণ্টবিলাক বেছি হ'ল, তেওঁলোকে আলু খাব নোৱাৰে। আৰু যিসকলে আলু খাব নোৱাৰে তেওঁলোকৰ কাৰণেও এই ৰেচিপিটো খুব ভাল পাব খাবলৈ। আলু নোহোৱাকৈ যে এটা ৰেচিপি বনাব পাৰি, এনেকৈ কণীৰ দম, বেঙেনা আৰু বিলাহীৰ সৈতে কণীৰ লগত দম, খায়ো খুব সোৱাদ পাব। আলু নোহোৱাকৈ এই ৰেচিপিটো খুব ভাল লাগে খাবলৈ। চাওঁচোন আহক। এতিয়া চাওঁ, মই বেঙেনাখিনি এনেকৈ গোটা গোটাকৈ এনেকৈ ফ্ৰাই কৰি ল'লোঁ, আৰু লগতে কণীখিনিও মই এনেকৈ ফ্ৰাই কৰি ল'লোঁ। আৰু মই এটা তেজপাত লৈছোঁ, অলপ পুৰি লৈছোঁ। পুৰি লোৱাৰ পিছত তেলত দিলে ইয়াৰ খাই সোৱাদটো ভাল লাগে। এতিয়া মই কেৰাহীত তেল গৰম কৰি থোৱাই আছে, লগতে মই ক'লা জিৰা 2টামান পেলাই দিছোঁ। এতিয়া প্ৰথমে মই পিঁয়াজখিনি ভাজি ল'ম। পিঁয়াজখিনিও ল' ফ্লেমতে ভাজি লৈ যেতিয়া অলপ ৰঙচুৱা হ'ব, তেতিয়া মই ফালি থোৱা কেঁচা জলকীয়া 2টা ইয়াতে তেলতে দি দিম। পিঁয়াজখিনি বেছি জ্বলি যাব নালাগে, এটা মিডিয়াম ফ্লেমতে ইয়াক ভাজি থাকিব লাগে। লাহেকৈ পিঁয়াজে ৰং এৰিবলৈ ধৰিছে, অলপ ৰঙচুৱা বৰণৰ হ'ব ধৰিছে। এতিয়া মই
ফালি থোৱা কেঁচা জলকীয়াকেইটা তেলতে দি দিম। তেজপাতটো দি দিছোঁ লগতে। এতিয়া মই মছলাৰ পেষ্টটো ইয়াতে তেলত প্ৰথমে ভাজি ল'ম। মছলাৰ পেষ্ট বুলিবলৈ ইয়াত আছে পিঁয়াজ আৰু জিৰা, আদা আৰু নহৰু, এইকেইটাই মই মিক্সিত পিচি লৈছোঁ। প্ৰথমতে মই এই মছলাৰ পেষ্টখিনি ইয়াত ভাজি ল'ম। মছলাৰ পেষ্টখিনি অলপ কম জুইত ভাজি ল'ব আপোনালোকে। পিঁয়াজ, নহৰু বটাখিনিৰ লগত অলপ পানী দিব লগা হয়। মন কৰিব যে এইখিনি ভাজি থাকোঁতে ইয়াৰ লগত যিখিনি পানী আছিলে সেইখিনি অলপ শুকাই যাবলৈ দিব। এয়া চাওক, মছলাখিনিৰ পৰা তেল এৰিব ধৰিছে লাহে লাহে। খুব কম জুইতে এইখিনি ভাজি থাকিব লাগিব। তাৰপৰা ইয়াতে মই আন্দাজ অনুসৰি অলপ নিমখ দিছোঁ। নিমখটো আপোনালোকে পাছত আন্দাজ অনুসৰি দিলেও হয়, মই এনেকৈ তেলতে দি দিওঁ। আৰু আন্দাজ অনুসৰি হালধি দিছোঁ। এতিয়া মই ইয়াতে দিম কাটি এয়া পিহি লোৱা বিলাহী পেষ্টটো মই এতিয়া ইয়াত দি দিম। বিলাহী পেষ্টটো অলপ ভাজোঁতে অকণমান জুইটো বঢ়াই দিব, কাৰণ ইয়াত যথেষ্ট পানী থাকে। বিলাহীখিনিও ঠিক তেনেকৈ ভাজি ভাজি ইয়াত থকা যিখিনি অতিৰিক্ত পানী সেইখিনি অলপ শুকুৱাই ল'লে খাবলৈ ভাল হয়। এয়া দেখিছে, বিলাহীখিনিৰ পৰা থকা যিখিনি পানী আছিলে সেইখিনি শুকাই গৈছেগৈ। এতিয়া ইয়াতে আন্দাজ অনুসৰি পানী দিব পাৰিব। পানীখিনি দি ভালদৰে আশে পাশে লাগি থকা বিলাহী পেষ্টখিনি ধুনীয়াকৈ চপাই কচাই পানীৰ লগত মিলাই দিব। এতিয়া পানীখিনি যেতিয়ালৈকে উতল আহি পেলাই অলপ শুকাব ধৰিব, তেতিয়া নমোৱাৰ ঠিক 10 মিনিটমানৰ আগে আগেহে ইয়াতে কণী আৰু এই বেঙেনাখিনি দিব পাৰিব। মই এতিয়া পানী অলপ উতলটো আহিছে, গৰম মছলা অলপ দি দিছোঁ। বৰ বেছিও মছলা ব্যৱহাৰ নকৰোঁ কাৰণে অলপ মই কম মছলাই দিওঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি ইয়াত মছলা দিবও পাৰে। এইখিনি যেতিয়ালৈকে উতল আহি পেলাই ইয়াৰ পৰা অলপ পানী কমি নাযায় তেতিয়ালৈকে মই বেঙেনা আৰু বিলাহীখিনি ইয়াত নিদিওঁ। এয়া 7-8 মিনিটমান হৈ গৈছেগৈ। মই এতিয়া অকণমান উলিয়াই চাওঁ। এয়া চাওক, পানীখিনি অলপ কমিছেগৈ। মই অলপ গেছটো কমাই দিছোঁ ইমানতে। এতিয়া মই ফ্ৰাই কৰি থোৱা বেঙেনাখিনি লাহে লাহে ইয়াতে দি দিম। আৰু কণীকেইটাও ইয়াতে দি দিছোঁ। আৰু 5 মিনিটমান উতল অহাৰ পিছতে এইখিনি নমাব পাৰিব। উতলটো আহিবৰ কাৰণে আপুনি অলপ গেছটো বঢ়াই দিব। এয়া 5-6 মিনিট হৈ গৈছেগৈ। মই ঢাকনখন খুলি চাওঁ। এয়া চাওক, আপোনালোকে ধৰিব পাৰিছে খুব ধুনীয়া এটা গ্ৰেভি হৈ গৈছেগৈ। বছ ইমানখিনিতে গেছ অফ কৰি দিব পাৰিব। আৰু মই কৰাৰ পিছত অলপ লাহে লাহে মান ধনিয়া পাতখিনি ওপৰে ওপৰে এনেকৈ দি দিছোঁ। এয়া চাওক,
গ্ৰেভিখিনি অলপ ঠাণ্ডা হ'লে পৰিৱেশন কৰিব পৰা যায়। এয়া মোৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। এতিয়া আপোনালোকক দেখুৱাব বিচাৰিছোঁ কেনেকুৱা হৈ আছে। এয়া চাওক। ৰেচিপিটো চাই কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব। ধন্যবাদ।